হৈছে এগৰাকী যুৱতীক তালিবানী শাস্তি প্ৰদান কৰা হৈছে বিদ্যুতৰ খুঁটাত বান্ধি মুখত কোলা ৰং হানি আৰু চেণ্ডেলৰ মালা পিন্ধাই ৰাজহুৱাকৈ শাস্তি দিয়া হৈছে এগৰাকী যুৱতীক বিদ্যুতৰ খুঁটাত বান্ধি এগৰাকী যুৱতীক তালিবানী শাস্তি দিয়াৰ ভিডিঅ' ভাইৰেল হৈছে এইখন অসমৰ ঘটনা ধুবুৰী গৌৰীপুৰৰ ডুমৰ দহত এই ঘটনা সংঘটিত হৈছে যুৱতীগৰাকীক চেণ্ডেলৰ মালা পিন্ধোৱা হৈছে গাঁওবাসীৰ সন্মুখত কেৱল সেয়াই নহয় সমস্ত গাঁওবাসীৰ সন্মুখত মুখমণ্ডলত কলা ৰং সানি বিদ্যুতৰ খুঁটাত বান্ধি ৰাজহুৱাকৈ শাস্তি দিয়া হৈছে তাকো এগৰাকী যুৱতীক প্ৰেমৰ জালত পেলাই টকা সৰকোৱাৰ অভিযোগ উঠিছিল যুৱতীগৰাকীৰ বিৰুদ্ধে তাৰ পিছতে গাঁওবাসীয়ে ৰাজহুৱা শাস্তি প্ৰদান কৰিছে আৰক্ষীৰ সহায় নোলোৱাকৈ গাঁওখনৰ ৰাইজে তালিবানী শাস্তি দিছে এগৰাকী যুৱতীক আমাৰ হাতত দৃশ্য আছে তাৰ সম্পাদিত অংশহে আমি আপোনালোকক দেখুৱাবলৈ সক্ষম হ'ম আৰক্ষী আহি উদ্ধাৰ কৰিছে যুৱতীগৰাকীক আমি দ্বিতীয়টো দৃশ্য দেখুৱাম এইদৰে এগৰাকী যুৱতীক খুঁটাত বান্ধি শাস্তি প্ৰদান কৰা হৈছে মুখত কলা ৰং সনা হৈছে চেণ্ডেলৰ মালা পিন্ধোৱা হৈছে আৰু ঘণ্টাৰ পিছত ঘণ্টা এইদৰে খুঁটাত বান্ধি থোৱা হৈছে ধুবুৰীৰ দৃশ্য এয়া আবাল বৃদ্ধ বনিতা সকলোৰে সন্মুখত এগৰাকী যুৱতীক ৰাজহুৱা শাস্তি দিছে যুৱতীগৰাকীৰ বিৰুদ্ধে অভিযোগ উঠিছে আপোনালোকে আৰক্ষীৰ সহায় লওক কিন্তু এগৰাকী যুৱতীক এইদৰে তালিবানী শাস্তি দিয়াৰ অধিকাৰ এইসকল ৰাইজক কোনে দিলে আমি আন এটা দৃশ্য দেখুৱাম কিদৰে যুৱতীগৰাকীক ঘেৰাও কৰি ধৰিছে চাওক বিদ্যুতৰ খুঁটাত বান্ধি শাস্তি দিয়া হৈছে এই দৃশ্যটো আমি সম্পূৰ্ণকৈ নেদেখুৱাওঁ আধা দেখুৱাইছোঁ এইদৰে খুঁটাত বান্ধি শাস্তি দিয়া হৈছে আমাৰ হাতত মন্তব্য আছে মন্তব্য শুনাইছোঁ আৰু মহিলাগৰাকীৰ বিৰুদ্ধে যুৱতীগৰাকীৰ বিৰুদ্ধে এয়াই অভিযোগ আছিলে আৰু এনে অভিযোগ যদি আছে আপোনালোকে আৰক্ষীৰ কাষ চাপিব পাৰিলেহেঁতেন এগৰাকী যুৱতীক ৰাজহুৱাকৈ সকলোৰে সন্মুখত তালিবানী শাস্তি দিয়া হৈছে এইখন অসমৰ ঘটনা অৱশ্যে আৰক্ষী আহি উদ্ধাৰ কৰিছে এইগৰাকী যুৱতীক ধুবুৰীৰ গৌৰীপুৰৰ ঘটনা এই দৃশ্য ইমানেই ভয়ংকৰ আছে যে ভয়ংকৰ যে আমি সম্পূৰ্ণ দৃশ্যটো আপোনালোকক দেখুৱাব নোৱাৰোঁ আপোনালোক বিচলিত হ'ব তাৰ বাবে তাৰ পৰিৱৰ্তে আমি সম্পাদিত কেইখনমান ফটোগ্ৰাফছ আমি আপোনালোকক দেখুৱাইছোঁ ভিডিঅ'টোৰ পৰা গতিকে জঘন্য নৃশংস এগৰাকী মহিলাক এগৰাকী যুৱতীক এইদৰে শাস্তি দিয়াটো কিমান দূৰ যুক্তিসংগত মৰেল পলিচিঙৰ বলি হৈছে এগৰাকী যুৱতী ধুবুৰীত